एवरीवान सिट्रेसेस किचन और एक ब्लग में सकुके स्वागत जानसो आज बृहस्पतिबार है और लास्ट दुदिन मान मैं एक भल्ड ब्लग दीपा ना गा तो भल ना और मत तो एक्टा अगिये आसने भाविल आज ब्लग एट करूँ भल्के बोलो कि करूँ आज ब्लग और ब्लग तो स्टार्टिंग मैं कपड़ मेलार कपड़ मिल आज डिब्रुगढ़ बतर से पूरा रोद गुटेक और घर एट रूम आम पौटिक तो पर्दा खेल धुई दी गुटी तो दी दी और दुपीस मान आम हो जा गुटी तो ही लो खाई थके दे आम दिल खाने कि सदा ना बेलेग बेलेग के बहुत धुनिया के खाई के आज खेली खेली थके माने कि देतेक खाने देतेको टपक टपक कहि कहि खाई थके बेसिकेक रखिया दी पे मैं लागूंगे भात दाइल कारण मसूर दाइल तय थो मैं मसूर दाइल सदा तय थ पानी तार गापा जो बगा बगा पानी ऊल्ह ना गुस जाए और गेस थे कम तो जार जार गेसर प्रब्लेम आ मैंगो स्क्रब मारी से मैंगो फेस पैक बेसिके मैंगो फेस पैक खाई चाह मिशु बाहर भिउ एन्जय खाई आज गुटे रूम तो पर्दा गुटे धुल आज देखा आज रूम रूम पर्दा टेगा मरा एक अवस्था ना इनके बेसि क्वारेन्टाइन कर टेगा मरा कीडाल टेगा मरार अवस्था ना एने आनी पे बाहर थ दिया हल लेरली गल टेगा मरा और मसूर दाइल और चाँ कि बनाओं और कल राति अक चिकेन आनाओ सीम्पल के स्कुआर लगते बनम सके मिशिके ना आम खा ना गोटे बडीते मेंगो फेस पैक खानिले एकदम भरी लगे मैं मेंगो फेस पैक माहिये जाबगे ना दिन सुमर्थ इतना माहिये कैसे कह दम तो बेसि मुखे पिटी से देखी से एया मांग हो और रेसिपी तो मैं शेयर नाइ कारण आगते बहुत बार देखा मैं स्कुआस और मांग कि बनाऊँ सीकार ना कर रेसिपी तो शेयर जो क्या जानव विचार मैं क्या आगर ब्लग दी से स्कुआस और मांग बनाल टाइटल तो तक चेक कर ले पा इतना पाँचफोरण के बनाऊँ कारण पाँचफोरण शेष हूँ और मैं पाँचफोरण घरते बना मैं किना जी पाँचफोरण रेडिमेड के पाए ना तो टेस्ट तो भल ना इनके पाँचफोरण घरते बनाए खासी विराट धुनिया है मैं देखा दीसूँ कि बनाए बोलते चाँ क माही एक जोर पास कि है चाम नो मिशिक है माही जो पास कि है चाम तुम ओ मिशिक मिशिक तुजनी तुजनी ओ नाम ना ना मरा मयम मयम भंटीको लगा दी मैं अयो तुम
দেখিছে আপনক কার কার ডরাছলে দেখো বাৰু ঘৰ মাহি একবা মুমাইকক পাই মাহকক পাহৈ যায় মেথি গুটি 5 চামুচমান দিছো সাইছে 5 চামুচ কালজিয়া দিম মানে সব সমান সমান কোয়ান্টিটি আৰু 5 পূৰণ বুলি কয় কাৰণ ইয়াত 5 টা মছলা থাকে দেখিছা মুটা জিৰা 5 চামুচ कला सरह दी बगा सरह दी पार कि कला सरह दिन पाँच फोरण टेस्ट बेसि भल पाँच चामच दीम चपो पाँच चामच कैसा चप तो दी पाँच चामच दीम एम पाँच फोरण रेडी हो गल गोटेख मिक्स कर दी पाँच फोरण रेडी हो गल मेजेदार पाँच फोरण इतना बन पाँच फोरण लो गरम तल टेगा मराखे कटि थोड़ा खा विराट भल लगे भाजी लम अक तल मार दाल दीम इतना गोटेखि उतल हो जा खाना रेडी हो गल दाइल रेडी हो गल मिस्टिकर है पनीर भाजी और ये मांगस अलमोस्ट हमें और ये माये कटि सालाड मा जो पास मोर कि अवस्था हम भावसन गोटेखी मैं माये जीव कम थके गोटेखी मैं अक अक लगे भये लगे माँ जमगे क्या जागे और बेसिद ना जाऊँ जाऊँ कर भरी दांगी आज जाम जाम आज जाम कल जाम हम मोर हाय एवरीवन काम बन कर एक बार आजरी हो कपू कानी जपाओ हो गल अक आराम और जो मिस्टिक इन दुस्त ना तो এতিয়া অকমান আরাম করে লম কাম দুটা মানু আছে এটাও করে লম অলপ সময় পাছত তেল লগ পাই আছো এতিয়া সন্ধিয়াই হলগে আমি উলাই হিবলগিয়া হল পুটুককে বজার কেটে মানু ললে কারণে মূর বজার সরু খুড়া বজার এ কারণে আহিবলগিয়া হল সরু আর মিসিকক ভন্টি লগে থৈ যো ফুলে হি আর ভন্টি থাকিলে তার বেশি মুক দরকার নাই দেখিলে আপনালোকে হি আজি কি কইছে হি আজি মুক পিটিছে কম পয়নে মিসিকে তুমি ভিডিও দেখিবা ভিডিওটো চালে দোকানত সোমাবলগিয়া হৈছে এখেতৰ কিবা ৰিটার্ন কৰিবলগিয়া আছে ইয়াহি তো কাপোৰ ৰিটার্ন কৰিবলে গুড মর্নিং এভরিওয়ান আজি নেক্সট দিনাখন হয় আজি রাতিপুয়া পা বরষুণ দিছে এতিয়া অকমান কমিছে রাতিপুয়া আর বেশি দি আছিলে জিরা পাউডার শেষ হল জিরা পাউডার অকমানকে বনাই রং দেখিনি বনাই দিম खुदी आसे ब्लेंडार तो किहर है आगारो ब्लेंडार है बहुत भल है इतना जूस चूसू बनाब पारि एने मसलाओ पीसूँ सब धुनिया के जीरा पाउडार घर रेडी हो गल मैं यहरणे जीरा पाउडार बनाऊँ तैयार फ्रेश है और गोन्ध तो धुनिया है जीरा पाउडार और कुछ लब लगे मिचू रातिपुवा शु उठी मिचिकर चकु चक एकदम फुली फुली आसे मिचिकर चकु की होल आउ कुबोले मन आसिले नि तुमार तुमारे ओके गुटेखिनि भालदरे भाजि दो मसलाखिनि बिलाहिखिनि गलि नोहोवालैके कष्ट कम करि भाजि म मसलाखिनि भालदरे भात सब सब गुठिनि दिसु एतिया ना एखिनि गुटेखिनि दुइ मिनिटन कारणे भालदरे भाजि दो मसलाखिनि लब तबसे पानी दि दिम ठीक की कइसा तुमि তুমি কি কইছা বেটা অফিসতে ওলালে আৰু তোমাক ব্রাশ কৰি আছে বলা মুং জানা কে কমো এ ব্রাশ দালে কি সবকে ব্রাশ কৰি ফুৰি
কিয়েদু একো নাই হাতত তাই ইমাজিনেই হৈছে আ মিছি কক নহয় এই কলগেট টুৱেদি ব্ৰাশ কৰা নতুনকৈ ষ্টাৰ্ট কৰিছোঁ আগতে অকল খালি ব্ৰাশেই কৰাও কিন্তু এতিয়া দাঁত বুলেটৰা হ'ব ধৰিছে তা এখানে কলগেট ঠিক আৱ লৈছোঁ তো ভাল ভাল বস্তু খাই থাকিব চলিয়া এতিয়া পানী দি দিম জুক মতে এতিয়া ঢাকনা মাৰি পেলাই সিজি লৈ দিম বুটখিনি সিজাই ল'ম যেটা চিটি সিজে সেটা চিটি দি দিলে হ'ব এই ধৰণে বনালে নহয় এবাৰতে হৈ যায় মিছি কলে গাখীৰ ৰাতিপুৱা মিছিকক মই জুনিয়ৰ হৰলিক্স মিলাই দি অকমান অকমানহে দিওঁ মোক লাষ্ট দুটামান ভিডিঅ'ত কমেণ্ট আহিছিলে ৰুটি কেনেকৈ কোমলকৈ বনাব পাৰি একেবাৰে ইজি হয় কেইটামান মাত্ৰ সৰু সৰু কথা মন দিলে হয় চাওঁচোন বলক এনেকৈ ৰুটি বনালে কিন্তু কোমল কোমল ৰুটি বনিবই মই ইয়াৰ কাৰণে নহয় আটা লৈছোঁ মই ৰঙা আটা ইউজ কৰোঁ আপোনালোকে বগা আটা ল'ব পাৰে তাক আনিবলৈ মই ডিজানৰ এক্সট্ৰা লাইট অলিভ অইলটো ইউজ কৰোঁ মই ৰিফাইন তেল নেখাওঁ অকল হেল্থ কনচিয়াছ যিখিনি হয় এইটো তেল ইউজ কৰিব পাৰে বহুত ভাল তেল হয় এইটো ৰিফাইন তেলৰ নিচিনাই কাম কৰিব পাৰি একেই হয় অকণমান দি দিছোঁ দুই তিনি চামুচমান গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম এতিয়া আটাটো সনাৰ ওপৰত ৰুটি খুব কোমল হ'বনে তাৰ ওপৰত নিৰ্ভৰ কৰে তাৰপিছত একদম কুহুমীয়া মানে হাতেৰে চুব পৰা কুহুমীয়া গৰম পানী দি দি সানি ল'ম ৰঙা আটা যে কেতিয়াও গৰম পানীয়ে নুমঠিব গৰম পানীয়ে মঠিলে নহয় খাবলৈ বেয়া হৈ যায় বগা আটাটো অকণমান গৰম পানীয়ে মঠিব পাৰি কিন্তু ৰঙা আটা একদম গৰম পানীয়ে মঠিলে নহয় বেয়া হৈ যায় কুহুমীয়া গৰম পানী ল'ব তাৰপিছত এইধৰণে পানী দি দি মঠি লওঁ আৰু পানীত কণ যুচি নকৰিব পানীত কণ যুচি কৰিলে ৰুটিখন টান হয় এইখিনি চাওক ইয়াত আৰু পানী দৰকাৰ নাই এতিয়া আমি এইখিনি ভালদৰে পাঞ্চ এনেকৈ পাঞ্চ লগাই মঠি ল'ব লাগিব দৰকাৰ হ'লে মাজত কেতিয়াও পানী দি ল'ব পাৰিম মঠি চাওক আটা মঠা হৈ গ'ল আৰু কিমান কোমল হৈছে চাওক বহুত কোমল হৈছে ভাতত লাগিয়ে ধৰিছে ইমানেই কোমল হৈছে এনেকৈ কোমলকৈ মাৰিলে ৰুটিখন বহুত কোমল হয় লগালগ বনাওঁ বুলি ক'লে বনাব পাৰিব কিন্তু অকণমান সময় যদি ৰেষ্ট কৰিব তেনে ৰুটিখন আৰু ভাল হয় তাৰ কাৰণে ওপৰত মই আকৌ অকণমান তেল এনেকৈ সানি দিছোঁ যাতে ওপৰটো ড্ৰাই হৈ নাযায় অকণমান সৰু চামুচে এচামুচমানৰ সমান তেল দিছোঁ তেতিয়া নহয় ওপৰটো ড্ৰাই হৈ নাযায় আৰু চাৰিওফালে আটালৈ গুড়া সানি দিছোঁ আৰু এইধৰণে 10 মিনিট থৈ দিম তেতিয়া আটা লাড়ু প্ৰথমতে আটা লাড়ুটা লৈ ল'ম ৰঙা ৰুটি ৰ'ব নহয় সেইকাৰণে লাড়ুটো ইমানটো জোখতে লৈছোঁ আমি নহয় কোমলকৈ আটাটো মঠোঁ সেইকাৰণে অকণমান আটা লগাই ল'ব লাগে এতিয়া বেলি ল'ম ৰুটিখন সদায় চাইডেদি বেলিব লাগে মাজেদি বেলিব নালাগে জানেই কিন্তু যিসকলে মানে নতুনকৈ শিকিছে তেওঁলোকে কৈ দিছোঁ কিন্তু ৰুটিৰ কাৰণে টাৱাখন ভালদৰে গৰম হ'ব লাগিব ৰুটিখন দি দিছোঁ আৰু গেছটো বেছি হাইও নহয় ল'ও নহয় মিডিয়ামত থ'ব লাগে অকণমান দেৰি পিছত এটা পিঠি যেতিয়া এনেকুৱা হ'ব লুটিয়াই দিব এই চাইডটো বেছিকৈ সিজাব নালাগে এইটো চাওক এনেকুৱা যেতিয়া ব্ৰাউন ডটছ আহে ইয়াতকৈ বেছি নকৰিব কাৰণ ৰুটিখন টান হৈ যাব তেতিয়া এতিয়া গেছটো হাই কৰি পেলাই ৰুটিখন ইয়াত দি দিব গেছত কি ধুনীয়াকৈ ফুলি আহিছে এইটোৱে ফুলা ৰুটি বনোৱা সেনেকৈয়ে বনাব পাৰি ফুলা ৰুটি আৰু এইদৰে পুৰি বনালে নহয় ৰুটিখন সোনকালে হয় আৰু বেছিকৈ পুৰি নেপেলাওঁ বেছিকৈ পুৰি পেলাই ৰুটিখন টান হৈ যায় সেইটো চাওক হৈ গ'ল ধুনীয়াকৈ আমাৰ ফুলা ৰুটি বাই বাই হাই কি খবৰ আপোনালোকৰ আজিকালি চিকুৱে অকলে অকলে ব্লগ বনায় আৰু মোক ওলাব নিদিয়ে কিবা কিবি কাপোৰ শ্ব' কৰি থাকে সেইবোৰ কি কয় পাটৰ কাপোৰ মই এনেও যেতিয়া কথা ওলাই মই দূৰতে থাকোঁ অলপ পাটৰ কাপোৰ বেছিকৈ কথা ওলাওঁতে যদি ওচৰে পাজৰে থাকোঁ আকৌ নেক্সট নতুন অৰ্ডাৰ আহি যাব আৰু তাৰপিছত মোৰ 10-15 হাজাৰ টকা ফ্ৰীতে বুজি পালে থাকে আৰু সেইকাৰণে মই পাটৰ কাপোৰ চাটৰ কাপোৰৰ যেতিয়া ভিডিঅ' থাকে মই অলপ দূৰতে থাকোঁ ভাল লাগিছে বুলি কৈ দিওঁ আৰু ভিডিঅ' চাই পেলাই বাকী তাই আজি খুব বেছি হেডেক হৈ আছে সেইকাৰণে তাই মোক ক'লে তুমি ভিডিঅ'টো এণ্ড কৰা চ' মই আহি গ'লোঁ ভিডিঅ' এণ্ড কৰিবলৈ নেক্সট ভিডিঅ'খিনিত আমি লগ পাই থাকিম আপোনালোকক বাই বাই